Boy, boy, he's a name. I'm going to go. I'm
Oye, Hunasun. Come back, Kela. What tomorrow? Bondu to kabe. Tomorrow lot bondu to kabe. Bondu to kabe na hai. Ma, oye. Come on, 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 সুখ দুখ ভাল বেয়া কেতিয়াও বুজি নাপায়, কিন্তু দুখীয়া মানুহে সকলোৰে ভাল বেয়া সুখ দুখ সকলোখিনি বুজি পায়। আমি কোনোৱেই দুখীয়া নহয় আৰু সকলোৱে ধনী। আচলতে আমাৰ মনটোক যদি আমি স্থিৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমি সকলোৱে ধনী। মনটোৱে সদায় কয় আমি ধনী বুলি, কিন্তু আমিহে ভাবি লওঁ আমি দুখীয়া বুলি। আৰু যুঁজ, আমি সদায় যুঁজি যাব লাগে, কেতিয়াও নোৱাৰোঁ বুলি আশা এৰি দিব নালাগে। যুঁজি যাব সদায়, এদিন সফল হ'বই। এয়া আমাকে চাওকচোন, আমাৰ মুখত জিলিকি উঠা হাঁহিটো কেতিয়াও যেন সেমেকি নপৰে। আপোনালোকে আমাক আশীৰ্বাদ কৰিব আৰু আপোনালোককো কৈছোঁ, সদায় হাঁহি থাকক, সকলোৱে মিলা প্ৰীতিৰে থাকক আৰু বিহু বুলি সকলোৱে ফূৰ্তি কৰক। আমাৰ ফালৰ পৰা সকলোলৈ কাতি বিহু শুভেচ্ছা থাকিল। হেপ্পী কাতি বিহু।